মৌনতাৰ ভাষাবোৰ শুনি চাবা কেতিয়াবা কোলাহলৰ মাজতো কাণত বাজি উঠিব। দুচকুৰ ভাষাবোৰ পঢ়ি চাবা কেতিয়াবা সুখৰ হাঁহিৰ মাজতো দুচকুত চকুলো হৈ ৰ'ব। শুনি চাবা কেতিয়াবা নীৰৱ দুটি ওঠৰ আঁৰত লুকুৱাই ৰখা মৌনতাৰ ভাষাবোৰ। মৌন দুটি ওঠ ভগ্ন সপোনৰ টুকুৰাবোৰ দুচকুত আঁকিটো বিদায় দিছিলোঁ তোমাক তোমাৰ পৃথিৱীলৈ। জানো তুমি মোৰ মৌনতাৰ ভাষা কেতিয়াও শুনা নোপোৱা, শুনিবলৈ চেষ্টাও নকৰা। সেয়েহে মই প্ৰশ্ন কৰিছিলোঁ বাৰে বাৰে এটাৰ পাছত আনটো, কিন্তু তোমাৰ মৌনতাই মোক প্ৰতিটো প্ৰশ্নৰ উত্তৰ দিছিল, অপ্ৰত্যাশিত অপৰিকল্পিত উত্তৰ। মৌন দুটি উঠে আঁকি লোৱা স্থায়ী হাঁহিটোৰ মাজত নাজানো তুমি কেনেদৰে বিলীন হ'ব পাৰা। দুচকুৰ ক'লা কাজলৰ সৌন্দৰ্যত নাজানো তুমি কিদৰে প্ৰেমত পৰিব পাৰা। হয়তো তুমি হাঁহিৰ আঁৰৰ যন্ত্ৰণাময় ইতিহাসখন পঢ়িবই নাজানা। হয়তো তুমি দুচকুৰ ক'লা কাজলৰ আঁৰৰ চকুলো মনিবই নোৱাৰা। সেয়ে কওঁ মৌনতাৰ ভাষাবোৰ শুনি চাবা কেতিয়াবা কোলাহলৰ মাজতো কাণত বাজি উঠিব। দুচকুৰ ভাষাবোৰ পঢ়ি চাবা কেতিয়াবা সুখৰ হাঁহিৰ মাজতো দুচকুত চকুলো হৈ ৰ'ব।